ফুৰিবলৈ গৈ পাহৱিকতাৰ বলি হল এগৰাকী ছাত্ৰী। দবকাৰ ঐতিহাসিক পৰ্যটনস্থলী বুঢ়ী গংগাত ঘটিল এই জঘন্য ঘটনা। গণধৰ্ষণৰ বলি হল এগৰাকী ছাত্ৰী। প্ৰেমিকৰ সৈতে ফুৰিবলৈ গৈ পাঁচ লম্পটৰ কামনাৰ বলি হল এই ছাত্ৰীগৰাকী। হয়, এই জঘন্য বৰ্বৰ কাণ্ডই জোকাৰিছে দবকা। বুঢ়ী গংগা এক ঐতিহাসিক পৰ্যটনস্থলী। এই বুঢ়ী গংগালৈ দিনৰ ভাগত প্ৰেমিকৰ সৈতে ফুৰিবলৈ গৈছিল যুৱতীগৰাকী। প্ৰেমিকক আবদ্ধ কৰি পাঁচ লম্পতে উপৰ্যুপৰি ধৰ্ষণ কৰাৰ অভিযোগ যুৱতীগৰাকীক। মুমূৰ্ষু অৱস্থাত প্ৰেমিকে যুৱতীগৰাকীক উদ্ধাৰ কৰি দবকা থানালৈ লৈ আহে আৰু তাৰ পিছতে চিকিৎসাৰ ব্যৱস্থা কৰা হয় যুৱতীগৰাকীক। চুজীয়া ল'ৰা এটা ছোৱালী এটা থিয় হৈ আছে চুজগেটি ৰাস্তাত। তাৰপিছত ছোৱালীজনে কান্দি আছিলে। তাৰপিছত ল'ৰাটোক মই সুধিলোঁ কিয় কান্দি আছে। ল'ৰাটোক গ'লে কৈছে যে ইয়াত আমি ফুৰিবলৈ আহিছিলোঁ, অহাৰ পিছত এনেকৈ এনেকৈ যে তিনি চাৰিজন ল'ৰা আছিল, পাঁচজনমান আছিলে, আমি ফটো চটো তুলি আছিলোঁ। তেখেতে কি কৰিলে, ছোৱালীজনীক ধৰি জবৰদস্তি লৈ জংঘলত লৈ গ'ল আৰু মোক ধৰি ৰাখিলে একজনে, চাৰিজনে লৈ গ'ল উঠাই ছোৱালীজনীক। তাৰপিছত একজন পিছত একজন এনেকৈ গৈ আছিলে, সিহঁতে বেয়া কাম কৰিছে কিবা। ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। হাবিগাঁৱৰ পৰা ইয়াছিন আলী নামৰ এটা লম্পটক আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হয়। দবকা থানাত ভুক্তভোগী ছাত্ৰীগৰাকীয়ে দাখিল কৰিছে এজাহাৰ, ৰুজু কৰিছে গোচৰ। এটা লম্পট জালত পৰিল যদিও বাকী চাৰিটা লম্পটৰ সন্ধানত অভিযান তীব্ৰতৰ কৰি তুলিছে দবকা আৰক্ষীয়ে। তাৰপিছত এই ল'ৰা আৰু ছোৱালীক লৈ ইয়াত আহিছোঁ আমি। আৰু মানুহ আছিলে আমাৰ, আৰু দবকা তিনি চাৰিজন আছিলে, চবক ফোন মাৰি কৈছোঁ। সিহঁতে লগত লৈ লৈ আহি ছাৰক কৈছিলোঁ এজাহাৰখন লিখাইছে ছাৰে। এতিয়া মানুহটো মানে ছাৰে মোক ফোন মাৰিছিলে, আকৌ ছাৰে মোক লৈ গৈছে চুজগেটিত এতিয়া ৰাতি। তাত যোৱাৰ পিছত মানুহজন ইয়াছিন বুলি নাম এটা আদি চবে শুনা কৈছে যে ইয়াছিন নামৰ মানুহজন আছিলে চাগে। তাৰপিছত তাক মই চুজগেট পাইছোঁ, পোৱাৰ পিছত ছাৰে তাক ধৰি এতিয়া লৈ আহিলে। উল্লেখযোগ্য যে চাৰি বছৰ পূৰ্বেও এই একেটা স্থানতে সংঘটিত হৈছিল অনুৰূপ ধৰ্ষণ কাণ্ড।